যেটা বিজনেসৰ খমৰা যখন বাঢ়ি যায় মানুহৰ খত্ৰৰ সংখ্যা কিমানই বাঢ়ি যায় আমাৰ সাম্ৰাজ্যত কোনোবাই বিশ্বাসঘাতকতা কৰিছে আৰু আমাৰ সাম্ৰাজ্যত বিশ্বাসঘাতকতা মানে মৃত্যুদণ্ড মানুহটো বেয়া নহয় খালি অকণ বেছি শকত রজনীকান্তৰ নিচিনা ফিল্মী এন্ট্রি তই বাচি গলি মই সব কৰিব পাৰিলেও হত্যা কৰিব নোৱাৰো কি চেনেলৰ ভিডিঅটো চাই আনন্দ উপভোগ কৰক আৰু অধিক ভিডিঅ চাবলৈ আমাৰ চেনেললৈ ছাবস্ক্ৰাইব কৰক লগতে বেল আইকনটো দবাবলৈ নাপাহৰিব